দিন ঘোষণার পাছতে তীব্র হয়েছে রাজনীতিকর মুখ সুপতি। এই পর্যন্ত সুপতির রেটিংত শীর্ষস্থানত আছে যোরহাট, পিছে পিছে আগবাড়িছে নগাঁও। নির্বাচনী রণাঙ্গন চাপিছে দিন, জমিছে রাজনীতি, কোনে কাক ধরাশায়ী করব পারে তারে চলিছে আখরা। জিভার চুক বড়াই নেতা নামিছে বাক সুপতিত। যোরহাট সমষ্টির যুঁজ এতিয়া তীব্র আকর্ষণের উৎস, কারণ কংগ্রেসের শক্তিশালী প্রার্থী গৌরব গগৈয়ে তৎপরতার চলাইছে নির্বাচনী প্রচার। গৌরবর দাবি, রাইজ যেতিয়া ওলাই আহে জয় নিশ্চিত। গাঁৱৰ মানুহবোৰ ওলাই আহিছে আৰু গাঁৱৰ মানুহ যেতিয়া ওলাই আহে আমাৰ জয়টো নিশ্চিত, এই কথাটো আমি সকলে বুজি পাইছোঁ। পিছে তপন গগৈৰ দাবী, গৌৰৱৰ মুখ চাই নহয় নৰেন্দ্ৰ মোদীৰ মুখ চাই তপন গগৈক 2 লাখ ভোটত জিকাব যোৰহাটবাসীয়ে। আমি একদম পুৰা স্পষ্ট ভাষাৰে কৈ আছোঁ যে যোৰহাট লোকসভা সমষ্টিত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী হিচাপে মই জিকিম। জনসাধাৰণে ইতিমধ্যে নিৰ্ণয় লৈছে, জনসাধাৰণে ভোট প্ৰদান কৰিব, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ মুখখন চাব, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মুখখন চাব ৰাইজে, কাৰণ উন্নয়নমূলক কামবিলাক হৈ আছে। 2 লাখৰ ওপৰত মই এই লোকসভাৰ পৰা জিকি যাম। ৰাইজে তুলনা কৰিছে সংসদত কোন কিমান হৰব। কাৰোবাক গালি পাৰিবৰ কাৰণে হৰব হ'ব নালাগে, সমস্যা সমাধান কৰিবৰ কাৰণেহে সৰব হোৱা উচিত। সংসদৰ মজিয়াত মই যিকেইটা উত্থাপন কৰিছোঁ সেইকেইটা চাই ল'লেই হ'ল। ঠিকে কৈছে, তো সদনৰ ভিতৰত আমি যি কাম কৰিব পাৰোঁ সেইখিনি কাম মূল্যাংকন কৰিলেই হ'ল। সদনৰ ভিতৰত কিমান প্ৰশ্ন বিজেপি সাংসদসকলে উপস্থাপন কৰিছে, কিমান প্ৰশ্ন আমিও সুধিছোঁ। গৌৰৱ গগৈ দিল্লীত কথা কোৱা মানে বুজিব নালাগিব যে অসমৰ বহুত শক্তিশালী কণ্ঠ, বিৰোধী থাকিলে তেনেকুৱা যিকোনো মানুহে কথা ক'ব পাৰিব, শাসনত থাকিলে কি কথা কৈছিল সেই কথাটো আপোনালোকে মনত পেলাব লাগে। দস্তুৰমত সংসদত গৌৰৱ সক্ৰিয়, পিছে হ'লেও শাসকীয় চৰকাৰৰ অংশীদাৰী নেতাৰ মতে গৌৰৱ হাৰিব। গৌৰৱ গগৈ তাতে কোনো পধে জিকিব নোৱাৰে, সেইটো বেলেগ কথা। তেওঁৰ পিতৃৰ কথা ৰেফাৰেঞ্চত আহিছে, সেইটোতো আৰু যাৰ যি থাকে কৈ থাকিব, সেইটোতো আমি ভাবিব লগা নাই। পিতৃৰ সময়ত আমি কি পালোঁ সেইটোও দেখিছোঁ, ৰাইজে কম্পেয়াৰ কৰিব, ৰাইজে গম পাব। ৰূপজ্যোতি কুৰ্মীৰ মতে গৌৰৱে নিৰ্বাচন নেখেলাই ভাল, কাৰণ পৰাজয়ৰ বেদনা বৰ গধুৰ। গৌৰৱ গগৈ পাৰিলে এতিয়াও সময় আছে, মই আহ্বান জনাইছোঁ শুভচিন্তক হিচাপে তেখেতৰ, পাৰিলে নিৰ্বাচনী মানে মনোনয়ন নিদি প্ৰত্যাহাৰ কৰি পেলাই মানে তেখেতে হৰাৰ যিটো মানে বেদনা পাব আৰু তেখেতৰ ৰাজনীতি শেষ হৈ যাব এইবাৰ, আৰু ভৱিষ্যতে ক'তো তেখেতে সাংসদ বাদ দিয়ক, তেখেতে বিধায়ক বাদ দিয়ক, হয়তো জিলা পৰিষদ বাদ দিয়ক, পঞ্চায়তৰ সভাপতিও জিকিব নোৱাৰিব। পিছে এনে কথা গুৰুত্বই নিদিয়ে গৌৰৱ গগৈয়ে। এতিয়া মই ৰাইজৰ মৰম বেছি গুৰুত্ব দিম নে যিসকল ৰাজনৈতিক বিৰোধী তেওঁলোকৰ কথা গুৰুত্ব দিম? তেওঁলোকৰ কথা মোৰ কাৰণে গুৰুত্বপূৰ্ণ নহয়, যেতিয়া যুক্তিপূৰ্ণ কিবা এটা কথা ক'ব তাৰ উত্তৰ দিম। যোৰহাটৰ দৰে যুঁজ আকৰ্ষণীয় হ'ব নগাঁৱতো। তপন গগৈৰ দৰে যোৰহাটৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰো দাবী, ৰাইজে মোদীৰ মুখ চাই ভোট দিব, চলিব মোদী মেজিক, পদুম মেজিক। এনেই কিছুমান আৰু ধৰি লওক মানে TRP বহিব বাঢ়িবলৈ কথা কোৱাৰ নিচিনা কথাটো কৈ লাভ নাই। প্ৰেক্টিকেল কথা চাওক, এইটো মোদী মামাৰ মেজিক, ইয়াত পদুম ফুলৰ মেজিক, ইয়াত বেলেগ কথা নাই। মই সুৰেশ বাৰু একো ইয়াত কথা নাই, মাত্ৰ পাৰ্টীয়ে মোক টিকেটটো দিছে, মাত্ৰ মোৰ নাম এটা লাগি ইয়াত দিছে, মানুহ এটা কাৰ ক'বলৈ, ইয়াত খালি মামা আৰু মোদী। সুৰেশ বৰা সহযোগ কৰি আৰু প্ৰদ্যুৎ বৰদলৈ কটাক্ষ কৰি বিধায়ক ৰূপক শৰ্মায়ো ক'লে, ম্যাদ উকলা প্ৰডাক্ট ৰাইজে কেতিয়াও নলয়। প্ৰডাক্ট যে চেল যে বিক্ৰী হৈছে যে বেচে, কোনে বেচে যেতিয়া বিক্ৰী নহয়, সেই প্ৰডাক্টটো একেবাৰে এক্সপায়াৰ প্ৰডাক্ট, সেইটো এতিয়া দিন উকলি গ'ল, দেখিব তাৰ এক্সপায়াৰ হৈ গৈছে, তাৰ সেই প্ৰডাক্টটো ব্যৱহাৰ যদি কোনোবাই কৰে তেতিয়া বেমাৰ হ'ব, সেইটো প্ৰডাক্ট মানে নিবিচাৰে। আনহাতে কাজিৰঙাটো এতিয়া কামাখ্যা প্ৰসাদ দাসৰ প্ৰাৰ্থিত্বক লৈ কংগ্ৰেছৰ উপহাস, যোগ্য প্ৰাৰ্থীৰ অভাৱত ইঠাইৰ পৰা সিঠাইলৈ বাগৰাই ফুৰিছে কামাখ্যা প্ৰসাদ দাসা। পিছে কামাখ্যাৰ সহজ উত্তৰ, হাৰি আহিছোঁ কিন্তু কাম কৰিম বুলি আহিছোঁ। 2004 হাৰিছোঁ, 2009 হাৰিছোঁ, 2011 হাৰিছোঁ, ডেফিনেটলি এটা আমি সংগ্ৰামৰ মাজেদি এই জেগালৈ আহিছোঁ। আমি ৰাজনীতিত মানুহৰ কাৰণে আহিছোঁ, মানুহক কাম কৰিবলৈ আহিছোঁ, ৰাজনীতিত বহুত আলু লগাবলৈ অহা নাই, মই কিন্তু মানুহৰ কাম কৰিবলৈ কাৰণেহে ৰাজনীতিত আহিছোঁ। সুবিধা বুজি প্ৰতিদ্বন্দ্বী ৰজলীনা তিৰ্কিৰ পৰামৰ্শ, কামাখ্যাই ৰাজ্যসভাতেই কাম কৰক। কামাখ্যা প্ৰসাদ দাসা ডাঙৰীয়াকতো মই দাদা বুলিয়ে
সম্বোধন কৰোঁতে দাদা বুলিয়ে ভাবোঁ। কিন্তু যিহেতুকে তেখেতে আজি ৰাজ্যসভাৰ সাংসদ হিচাপে আছিলে, তেখেতে সেই পদটো আলংকৃত কৰি ৰখা হ'লে মই বেছি ভাল হ'ল, তাৰ যোগেদি বহুত কাম কৰিব পাৰিলেহেঁতেন। কংগ্ৰেছৰ খহনীয়াক টাৰ্গেট কৰি কামাখ্যাই কৰা আক্ৰমণৰ প্ৰত্যুত্তৰ ৰজলিনাৰ। কোৱা মানুহ গৈ থাকিব, কিন্তু গ্ৰাছৰুট যিসকল মানুহক মই পাইছোঁ, আমাৰ প্ৰতিজনে আমাৰ কংগ্ৰেছ কৰ্মীসকলে আজি মণ্ডলে হওক বা বুথে হওক বা ব্লকে হওক, সেইকাৰণে আমাৰ খহনীয়া হোৱা নাই, ভাল এটা ভালহে হৈছে। যিবিলাক গৈছে আমাৰ কাৰণে ৰাস্তা খোলাই দিয়া হৈছে। ইফালে কেনে চলিছে গুৱাহাটীৰ যুঁজৰ প্ৰস্তুতি? গুৱাহাটীত শাসক বিৰোধীৰ দুই মহিলা প্ৰাৰ্থীয়ে তৎপৰতাৰে চলাই গৈছে নিৰ্বাচনী প্ৰচাৰ। পিছে দুয়োৰে মাজত ৰাজনৈতিক প্ৰতিদ্বন্দ্বিতা এয়ে প্ৰথম, গতিকে আক্ৰমণ ব্যক্তিগত পৰ্যায়ত গৈ দেখা গৈছে দলীয় পৰ্যায়ত। মই মানে ইমান বেছি ৰাইজৰ মাজত আছো, গতিকে মই বেলেগ একো দেখাই নাই। মই কেৱল এটাই দেখিছো, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ মুখখন দেখিছো, নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰ প্ৰধানমন্ত্ৰী হ'ব লাগে সেইটো দেখিছো, আৰু ৰাইজৰ উৎসাহ উদ্দীপনা আনন্দ তেখেতসকলে মোলৈ দিয়া আশীৰ্বাদ এইখিনি দেখিছো। মীৰাৰো সঘন টাৰ্গেট মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীজনক এটা কথা সুধিব যে কংগ্ৰেছৰ যে গোটেইবিলাককে লৈ যাম বুলি কৈছে, আমাৰ কৰকাতলৰ পইচা আৰু মদৰ ৰাজহৰে অসম চলাবলগীয়া হৈছে, স্কুল বন্ধ কৰা হৈছে, সেই পইচাবিলাক আকৌ বিধায়ক কিৰত কিয় খৰচ কৰিছে? ইফালে শোণিতপুৰতো কংগ্ৰেছৰ প্ৰেমলাল গুঞ্জুৱে আৰম্ভ কৰিছে তৎপৰতা। আক্ৰমণৰ লক্ষ্য বিজেপি। তেওঁলোকে মানে মাখিৰ মানে মূৰত মানে চুপি খোৱা মানে এই বিজেপি দল, মাখিৰ মূৰ চুপি খোৱা দল এইটো হৈছে, মানে মাখিৰ মূৰৰ মানে ঘি চুপি খোৱা এখন দল। নিজে জিকিম বুলি অগাধ আত্মবিশ্বাস গুঞ্জুৰ। মই জয়ীটো 100% মই জয়ী হ'ম, ৰাইজে মোক সহায় কৰিব আৰু মোক বহুত দিনৰ মই লাগি আছোঁ। ইমান ভোটত জয়ী হ'ব, কিন্তু মই মোটামুটি মই আপোনাক কৈছোঁ, মই প্ৰায় 2,00,000 ভোটত মই জয়ী হ'ম। পিছে সমষ্টিটোত বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তই দিছে প্ৰত্যুত্তৰ। মই প্ৰেমলাল গুঞ্জীক বিচাৰি আছো যে মই মানে অন্তত গামোচাখন দি তেওঁক শুভেচ্ছাটো জনাওঁ, আশীৰ্বাদটো জনাওঁ। তেওঁ মোৰ পৰা আশীৰ্বাদ ল'ব লাগে নাই, মই তেওঁলোকে জ্যেষ্ঠ, মই এতিয়া বিচাৰিছোঁ, মোৰ তালৈ আহিব লাগে আশীৰ্বাদ বিচাৰি। এনেকৈ এতিয়া ৰাজনৈতিক মুখচুপতিৰে গৰম হৈ পৰিছে নিৰ্বাচনী পৰিৱেশ। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট। খুৰেৰে ডিঙিৰে পিঠ দুটি শিশুক হত্যা কৰা অভিযুক্ত এনকাউণ্টাৰ। পলোৱাৰ চেষ্টা কৰোঁতে আৰক্ষীৰ গুলীত এটা অভিযুক্তৰ মৃত্যু হোৱাৰ বিপৰীতে আনটোক মাৰাথন চেৰা চলাইছে আৰক্ষীয়ে। আনফালে ক্ষুব্ধ লোকে জ্বলাই দিছে শিশু দুটিক হত্যা কৰা দুই নাপিতৰ চেলুনখন। ভয়ংকৰ ঘটনা উত্তৰ প্ৰদেশৰ বদায়ু। 5,000 টকা ধাৰ নিদিয়াৰ কাৰণে ডিঙি ৰেপি হত্যা কৰা হ'ল দুটিকৈ শিশু। গাৰ নোম সিঁয়ৰি উঠা এটা জঘন্য ঘটনা। উত্তৰ প্ৰদেশৰ বদায়ুত দুটা নাপিতে 5,000 টকা ধাৰ বিচাৰি আহিছিল বিনোদ ঠাকুৰ নামৰ লোকজনৰ ঘৰলৈ। বিনোদ ঠাকুৰৰ ঘৰৰ সন্মুখতে আছিল সাজিদ আৰু জাভেদৰ এখন চেলুন। প্ৰায়ে দেখা পাই থকা চিনাকি দুই নাপিতৰ সৈতে কথা বাৰ্তা প্ৰায় হৈ থাকে, কিন্তু মঙলবাৰে কথাটো অলপ বেলেগ আছিল। বদায়ুৰ বাবা কলনীত ঘটিল নভবা এটা ঘটনা। চাহ খোৱাৰ চলেৰে অহা দুই নাপিত ভাতৃয়ে লগত লৈ আহিছিল খুৰ। বিনোদ ঠাকুৰ নামৰ লোকজনৰ পত্নীৰ পৰা 5,000 টকা ধাৰলৈ খুজি লৈছিল। পত্নীয়ে টকাখিনি দি চাহ বনাবলৈ যোৱাৰ সময়তে চাদৰ ওপৰত থকা বিনোদ ঠাকুৰৰ 3টা সন্তানক খুৰেৰে ডিঙি ৰেপি আক্ৰমণ কৰে। আয়ুষ আৰু আহান নামৰ শিশু দুটিক হত্যা। সৌভাগ্যক্ৰমে পলাই সাৰে পীয়ুষ নামৰ শিশুটি। নিহত দুই ভাতৃৰ বয়স 13 বছৰ আৰু 6 বছৰ। এই ঘটনাৰ পিছতে ঘাতক দুই নাপিতৰ এজনক আটক কৰে যদিও আৰক্ষীক আক্ৰমণ কৰিবলৈ উদ্যত হোৱাত গুলীয়াই হত্যা কৰে। আনটো ঘাতক এতিয়াও পলাতক। ইফালে নাপিতৰ চেলুনখন জ্বলাই দিছে ৰাইজে। কি কাৰণত শিশুকেইটিক হত্যা কৰিলে এতিয়াও পোহৰলৈ অহা নাই কাৰণ। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।
46 সংখ্যক অল ইন্ডিয়া মাস্টার্ছ নেশ্যনেল বেডমিণ্টন চেম্পিয়নশ্বিপত ৰূপৰ পদক জয় অসমৰ মধুস্মিতা বৰুৱাৰ। কৰ্ণাটকৰ বিদিশা বৰুৱাৰ সৈতে 45 বছৰ ঊৰ্ধৰ মহিলাৰ ডাবলছ শাখাত ৰাণাৰ্ছ আপৰ খিতাপ লাভ কৰে মধুস্মিতা বৰুৱাই। হাৰিয়ানাৰ পঞ্চকুলাত 17 মাৰ্চৰ পৰা 20 মাৰ্চলৈ অনুষ্ঠিত হৈছিল অল ইণ্ডিয়া মাষ্টাৰ্ছ নেশ্যনেল বেডমিণ্টন চেম্পিয়নশ্বিপ। সমগ্ৰ দেশৰ প্ৰায় 1300 প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছিল এই প্ৰতিযোগিতাত। পূৰ্বেও ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাত অংশ লৈ ভাৰতৰ লগতে অসমলৈ সন্মান কঢ়িয়াই আনিছে মধুস্মিতা বৰুৱাই। মানসত গড়ৰ ৰুদ্ৰমূৰ্তি, পৰ্যটকৰ গাড়ীলৈ চোঁচাললে খঙাল গড়ে। গড়ৰ খুন্দাৰ পৰা পৰ্যটকক ৰক্ষা কৰিবলৈ অপ্ৰাণ চেষ্টা জিপচি চালকৰ। মৰণ পঞ্চুজৰ মাজতে কেইবাজনো পৰ্যটকে কেমেৰাত বন্দী কৰিলে গড়ে চোঁচালোৱাৰ এই লোমহৰ্ষক দৃশ্য। পৰ্যটকৰ বাহনলৈ গড়ৰ চোঁচা, বাহনখনক লক্ষ্য কৰি বাহনৰ পিছে পিছে দৌৰিছে এটা গড়। এই দৃশ্য বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ। পৰ্যটকৰ বাহনক লক্ষ্য কৰি বহুদূৰ চোঁচালয় এই গড়টোৱে। আন এখন বাহনত থকা এগৰাকী পৰ্যটকৰ কেমেৰাত বন্দী হৈছে বাহনখনক লক্ষ্য কৰি গড়টোৱে চোঁচালোৱাৰ এই শিহৰণকাৰী দৃশ্য। ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জত সংঘটিত হৈছে এই ঘটনাটো। অৱশ্যে বাহনখনৰ চালকৰ তৎপৰতাত কথম্পি প্ৰাণ ৰক্ষা পৰে পৰ্যটকৰ দলটোৰ। উল্লেখ্য যে ইয়াৰ পূৰ্বেও মানাহ ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ বাহনলৈ গড়ে চোঁচালোৱাৰ ঘটনা সংঘটিত হৈছে। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।